नमस्कार न्यूट्रल लाइफस्टाइल चैनल टीले आपनको सकलके स्वागतम जनाय पुनर एटा नतुन भिडिओ आरम्भ करबल लैछो आजि भिडिओटो एटा रिक्वेस्टेड भिडिओ होय आजि म आपनलोकर बारे एनेका दुटा मा रेमेडी लैछो जार बिबहारे आपनर स्किन खन जदि ए गरमत बहुत बेसी कोला पड़ि गयसे ए समस्याटो नायकिया करबो लगते आपनर स्किन खने जदि बहुत बेसी ऑयल प्रोड्यूस करिसे याक रिमूव करबो गरमत प्रत्येके घामु आमार स्किन खने ऑयल प्रोड्यूस करे याक आमी एकेबारे बन्ध करि दिब नोवारो जदि आपनर स्किन खने बहुत बेसी ऑयल प्रोड्यूस करिसे याक कंट्रोल करिबार कारणे मय सिम्पल दुटामान टिप्स आपनलक लगे शेयर करि बहुत बेसी इंटरेस्टिंग हबो आजिर भिडिओटो साइटिंगो भिडिओटो एकेबारे खेखो लेके आरो जदि ভাল লাগিছে টপিকটো প্লিজ এটা লাইক কৰি দিব আৰু এখিনি আপোনালোকক ক'ব বিচাৰিছো নিয়লপা লাইফষ্টাইল ফেসবুক পেজ আৰু ইনষ্টাগ্ৰাম পেজত আপোনালোকে যদি ইতেলকে জোৱা নাই বা ফলো কৰা নাই ফলো কৰিব পেজটো মই তাত বহুত বেছি এক্টিভ নাথাকো যদিও আপোনালোকৰ মেছেজৰ ৰিপ্লাই কৰোঁ আৰু ফেসবুকতে মোক বহুতে কমেন্ট কৰি ৰিপ্লাই কৰিছিলে এতিয়া যথেষ্ট গৰম পৰিছে এই গৰমত অইলি স্কিনৰ লোকসকলৰ বহুত বেছি প্ৰবলেম হৈছে তেওঁলোকে স্কিনত একো লগাব নোৱাৰে কিবা এটা লগোৱাৰ লগে লগে স্কিনখন ঘামি যায় স্কিনখনে অইল প্ৰডিউচ কৰে লগতে স্কিনখন কোলা পৰি যায় ইয়াৰ কিবা সলিউচন আছিলে নেকি তেওঁলোকে মোক সুধিছিলে সেইবাবে আজি ভিডিঅ'টো আপোনালোকৰ বাবে লৈ আহিছোঁ আপোনালোকে বহুতে মোক সুধিছিলে সৰু ল'ৰা ছোৱালী স্কিন আৰু হেয়াৰ কেয়াৰ আমি কেনেকৈ ল'ব পাৰোঁ ইয়াৰ ওপৰত আপোনালোকে মোক ভিডিঅ' বিচাৰিছিলে ইয়াৰ বাবে মোৰ কণমানীজনী আপোনালোকৰ বাবে ভিডিঅ' লৈ আহিব তাতে মই শ্বেয়াৰ কৰিম লিংকটো মই দিম ডেছক্ৰিপশ্যন বক্সত এবাৰ চেক কৰিব আৰু চেনেলটোত যাব ফলো কৰিব তেনেহ'লে বোলো পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ অইলি স্কিনৰ লোকসকলৰ কাৰণে মই আজি দুটা ষ্টেপ শ্বেয়াৰ কৰিম আপোনালোকে দুইটা ষ্টেপ খুব ভালদৰে মন কৰিব প্ৰথমতে মই এটা ফেচ ৱাশ্ব শ্বেয়াৰ কৰিম তাৰপিছত এটা ট'নাৰ বা ফেচিয়েল মিষ্ট শ্বেয়াৰ কৰিম যিয়ে আপোনাৰ স্কিনত থকা এক্সট্ৰা অইল ৰিডিউচ কৰাত যথেষ্ট সহায় কৰিব আমাৰ স্কিনৰ যিটো নেচাৰেল ছেবাম বা স্কিনত থকা যিটো নেচাৰেল অইল হয় একেবাৰে যদি ৰিমুভ হৈ যায় আপোনাৰ স্কিনখন ডাল হৈ যাব পাৰে স্কিনৰ বহুতো সমস্যাৰ সৃষ্টি হ'ব পাৰে প্ৰথম যিটো মই বিউটি টিপ শ্বেয়াৰ কৰিম আপোনাৰ যদি স্কিনখনত পিম্পলছ একনি প্ৰব্লেম আছে তেতিয়া আপোনালোকে ব্যৱহাৰ কৰিব পাৰে ইয়াৰ বাবে আপোনালোকে নিম পাত ল'ব নিমপাতত এণ্টিবেক্টেৰিয়েল প্ৰপাৰ্টিজ আছে আপোনাৰ স্কিনৰ পৰ্চত থকা লেতেৰা ধূলি মাকতি নিমপাতে ৰিমুভ কৰিব লগতে আপোনাৰ স্কিনখন গ্ল' কৰাটো সহায় কৰিব আপোনাৰ স্কিনৰ এক্সট্ৰা অইলো দূৰ কৰিব নিমপাত কেইখিলামান মই আনি পেলাই ভালদৰে ধুই ল'ম আৰু ইয়াৰ লগত মই তুলসী পাতো দিছোঁ তুলসীয়ে আপোনাৰ স্কিনত থকা খজুৱতি ইনফেকশ্যন দূৰ কৰিব আৰু লগতে স্কিনখন উজ্জ্বল কৰাতো সহায় কৰিব এই দুয়োটা সামগ্ৰী অইলি স্কিনৰ কাৰণে বেষ্ট হয় নিমপাত আৰু তুলসীৰ পাতখিনি মই ভালদৰে ধুই পেলাই পিচি ইয়াৰ ৰসখিনি উলিয়াই লওঁ আৰু ইয়াৰ লগত মই আৰু এটা বস্তু মিক্স কৰিম যিটো বস্তু অইলি স্কিনৰ কাৰণে বহুত ভাল হয় আপোনাৰ স্কিনখনৰ এক্সট্ৰা অইলটো দূৰ কৰিব লগতে আপোনাৰ যদি ছালখন কলা পৰি গৈছে গৰমত ইয়াক উজ্জ্বল কৰাত সহায় কৰিব এইটো হৈছে মুলতানি পাউডাৰ আৰু ইয়াৰ লগত হালধি পাউডাৰো মিক্স আছে দুচামুচমান লৈ লৈছোঁ আৰু ইয়াৰ লগত মই তুলসী আৰু নিমপাতৰ ৰসখিনি এড কৰিম আৰু যদি ড্ৰাই স্কিনৰ লোকসকলে ব্যৱহাৰ কৰিব বিচাৰিছে এই পেকটো নাৰিকল তেল বা বাদাম তেল ইয়াৰ লগত এড কৰিব পাৰে গোটেইকেইটা সামগ্ৰী ভালদৰে মিক্স কৰি ল'ব এই যিটো পেষ্ট দেখিলে এইটো আপোনালোকে ফেচ ৱাশ্বৰ নিচিনাকৈও ব্যৱহাৰ কৰিব পাৰে নহ'লে আপোনালোকে পেষ্ট হিচাপেও ব্যৱহাৰ কৰিব পাৰে ফ্ৰিজত আপোনালোকে ষ্ট'ৰ কৰি ৰাখিব পাৰে অলপ যদি সৰহকৈ বনাই ৰাখে মুখখন প্ৰথমতে ঠাণ্ডা পানীৰে ধুই ল'ব আৰু ইয়াৰ পাছত এই পেষ্টটো আপোনালোকে যদি ফেচ ৱাশ্বৰ দৰে ব্যৱহাৰ কৰিব বিচাৰিছে তেতিয়া মই যিদৰে ভিডিঅ'ত দেখুৱাইছোঁ ঠিক সেইদৰে ব্যৱহাৰ কৰিব যদি আপোনালোকে পেষ্ট হিচাপে ব্যৱহাৰ কৰিব বিচাৰিছে এই পেষ্টটো আপোনালোকে 10 বা 15 মিনিটৰ কাৰণে ৰাখি পেলাই ইয়াৰ পাছতে পানীৰে ধুই দিব আৰু ইয়াৰ পাছত অইলি স্কিনৰ কাৰণে মোষ্ট ইম্পৰ্টেণ্ট হয় এটা ট'নাৰ বা আপোনালোকে ফেচিয়েল মিষ্ট বুলি ক'ব পাৰে মই আপোনালোকক ইয়াৰ ওপৰত আগতে বহুতকেইটা ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিছিলোঁ ডি আই ৱাই ফেচিয়েল ট'নাৰ বা ফেচিয়েল মিষ্টৰ কাৰণে এটা চচত মই পানী লৈছোঁ আৰু ইয়াৰ লগত এড কৰিম মই গ্ৰীণ টি আৰু যিদৰে আপোনালোকে চাহ বনায় ঠিক সেইদৰে ইয়াৰ পাছতে আপোনালোকে এটা বটলত ষ্ট'ৰ কৰি ৰাখিব আৰু ফ্ৰিজত ৰাখি থ'ব আপোনালোকে নহ'লে এটা স্প্ৰে বটলত ভৰাই ৰাখিব মই যিটো আপোনালোকক ডি আই ৱাই ফেচ ৱাশ্ব দেখুৱালোঁ এই ফেচ ৱাশ্বটো ইউজ কৰাৰ পাছতে আপোনালোকে ফেচিয়েল ট'নাৰটো ইউজ কৰিব আপোনাৰ স্কিনত আপোনাৰ স্কিনখন হাইড্ৰেট কৰি ৰখাত সহায় কৰিব হাইড্ৰেট মানে ধৰক আপোনাৰ যিটো স্কিনত থাকিব লাগে নেচাৰেল যিটো ছেবাম থকাৰ প্ৰয়োজন
সেইটো ৰাখিব আৰু লগতে আপোনাৰ স্কিনৰ যদি এক্সট্ৰা অইল আছে তাকো ৰিডিউস কৰাত সহায় কৰিব আৰু যেতিয়া এই টোনাৰ বা ফেচিয়েল মিষ্টটো আপোনাৰ স্কিনত এবজৰ্ব হৈ যাব ইয়াৰ পাছত আপোনালোকে কোনো ধৰণৰ ময়শ্চাৰাইজাৰ ক্ৰিম ইউজ নকৰিব টিঅহৰ জেল বা এলোভেৰা জেল ইয়াৰ পাছত আপোনালোকে ব্যৱহাৰ কৰিব পাৰে যিকেইটা ষ্টেপ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আপোনালোকে গোটেইকেইটা ষ্টেপ ফ'ল' কৰক আৰু আশা কৰিছোঁ আজিৰ ভিডিঅ'টোৱে আপোনালোকক যথেষ্ট উপকৃত কৰিব আৰু যদি ভাল লাগিলে ভিডিঅ'টো প্লিজ লাইক কৰিব যিমান পাৰে আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কলৰ মাজতো শ্বেয়াৰ কৰিব আৰু এটা নতুন ভিডিঅ'লৈ মই দীপাঞ্জলি পুনৰ আহিম আপোনালোকৰ মাজলৈ আজিৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ ধন্যবাদ।